আৰু আমি ইয়া বিয়া ঘৰত এতিয়া বহি আছোঁ। আৰু বিয়া আছিলে মোৰ মাহী ঘৰৰ ছোৱালী বিয়া আছিলে। আৰু এয়া কইনা আৰু কইনা ভনীয়েকে ফটোশ্বুট কৰি লৈছে। ফটোশ্বুট কৰি আছে এয়া। আৰু ভাবিলোঁ আপোনালোকৰ লগতো অলপ শ্বেয়াৰ কৰোঁ, আপোনালোকে হয়তো চাবলৈ ভাল পাব। আৰু এয়া কইনাই আৰু এয়া কইনা সজাইকৈ ৰেডি কৰি পেলানি এয়া বহি আছে এতিয়া কইনা খুজিবলৈ। যিটো যোনবিলাক দৰা ঘৰৰ পৰা মানুহ আহে সেইসকলে এতিয়া কইনা খুজিবলৈ আহিব আৰু লাহে দিয়ে। এয়া হৈছে কইনা ভায়েক, মানে কইনা দেউৰেক হয়। আৰু ইয়াত দৰা ঘৰৰ পৰা মানুহ আহিছিলে আৰু এতিয়া ধুনীয়াকৈ সজাই আছে কইনা দৰা ঘৰৰ মানুহবোৰে। আৰু বিয়াখনত মই ইমান নাই ওলোৱা, কাৰণ মই বিয়াত মানে ইমানো আপোনালোকক দেখুৱাব নোৱাৰিলোঁ। অলপ অলপ যি পাৰিছোঁ তাকে দেখুৱাইছোঁ, আৰু মানে চবৰে অলপ অলপ দেখুৱাই দিছোঁ। আৰু ইমান প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণ ভিডিঅ' আপোনালোকে হয়তো নেপাব আৰু মই তুলিবলৈও সময় নহওঁগৈ। যি দেখুৱাইছোঁ তাকে আৰু চাই পেলাই যাতে সন্তুষ্ট হয়। আৰু এয়া চপলং কৰিবৰ কাৰণে ৰাতি দৃশ্য আছিলে, ৰাতি দৃশ্য। আৰু এয়া দৰা আহিব টাইমত সকলো ডেকা গাভৰু সকলো নাচি আছিলে আৰু দৰা দৌৰিবৰ কাৰণে চবেই নাচি আছিলে। ৰাতি যিহেতু সেইটো কাৰণে আপোনালোকে আন্ধাৰ দেখিব পাৰে। ৰাতি 11:12 বজাৰ দৃশ্য এয়া, সেইটো কাৰণে বহুত আন্ধাৰ দেখিব পাৰে আপোনালোকে। আৰু ইয়াত সকলোবিলাকে নাচিছে, ফূৰ্তি কৰিছে, ঢোলে ডগৰে মানে আদৰিবলৈ সক্ষম হৈছিলে। তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে চাই গৈ থাকক, তেতিয়া সকলোবোৰ অলপ অলপ হ'লেও দেখা পাব আৰু চাই ভাল পাব বুলি আশা কৰিলোঁ। আৰু যদি আমাৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে ছাবস্ক্ৰাইব, লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এয়া সকলোবোৰ নাচি আছে আৰু ভাবিলোঁ আপোনালোকক দেখুৱাবৰ কাৰণে অলপ ভিডিঅ' কৰি থওঁ। মই সেইবাবে অকণমান ভিডিঅ' কৰি ৰাখিলোঁ। মানে দৰা এতিয়ালৈকে নমা নাই আৰু গাড়ীৰ পৰা, নামিব হৈছে আৰু। সকলোবোৰ পুৰা নাচিবলৈ লাগিছে আৰু বহুত নাচাত ব্যস্ত।
Thank you.
I'm going to go to the hospital.